वेलकम टू शिक्षाघर माय डियर स्टूडेंट्स छात्र-छात्रीসকল আজি আমি एचएसएससी পরীক্ষাত 2013 চনৰ পৰা 2015 চনলৈ অহা অনুবাদসমূহ অসমীয়াৰ পৰা ইংৰাজীলৈ অনুবাদ কৰি দিবলৈ ওলাইছো। ছাত্ৰ-ছাত্ৰীসকল যিসকলে তোমালোকে শিক্ষাঘৰ চেনেলটো আগে সাবস্ক্ৰাইব কৰা নাই তোমালোকে সাবস্ক্ৰাইব কৰি থবা। ইয়াৰ আগে আমি ইতিমধ্যে এটা ভিডিঅত 2016 চনৰ পৰা 2020 চনলৈ আটাইকেইটা অনুবাদ সমাধান কৰি দিছো। আমি ইতিমধ্যে 20 বছৰৰ এই অনুবাদসমূহ এই ভিডিঅসমূহৰ জৰিয়তে তোমালোকক দিবলৈ প্ৰয়াস কৰিবলৈ লৈছো। তোমালোকে নিশ্চয় ভিডিঅসমূহ চাবা। আজি আমি আৰম্ভ কৰিবলৈ লৈছো 2013 ৰ পৰা 2015 চনলৈ ইংৰাজীলৈ অনুবাদ। 2013 চনত আহিছিল গছৰ পাতবোৰ হেউজিয়া। ইংৰাজী বাক্যটো হ'ব লিভস অফ ট্ৰিজ আৰ গ্ৰীণ। গছে আমাক फूल फल और सा दिए। ट्रीज गिव आस फ्लावर्स फ्रूट एंड शेड। ये शेड शब्द मन करबलगिया आन एटा शब्द आछे शेडो और गसर सा हले शेड शब्द व्यवहार करबलगिया। एइटो शब्द तुम्हारे मन राखि थबा। ज्ञानी लोके कय एजोपा गस 10 जन पुतेकर समान। वाइज मेन से ए नाइबा 1 2टा आनिबो पारो ए और 1 3 इज इक्वल और इक्विवेलेंट टू 10 सन्स। इक्वल लिखिब पारि बा इक्विवेलेंट शब्द दुइटा लिखिब पारि। नेक्स्ट तुमी गोसर जतन लोआने। एटा एटा इंटरप्रेटिव सेंटेंस डू यू टेक केयर ऑफ ट्रीज। यात टेक केयर ऑफ एटु एटा फ्रेज तुमालोके एटु जानि थबा जतन लोआ बुझाय। पृथ्वीखन हेउजिया करि राखिबोले आमी गोसर जतन लबय लागे। वी मास्ट Take care of trees to keep the earth green. Next, गस और प्राणी बोरे इटुए हिटोर ओपरत निर्भरशील। Trees and animals are dependent on each other. एबार 2014 सनर असम एखन धुनिया प्रदेश। Assam is a beautiful province or state. ए province शब्दটো आसलते बेसी उपयुक्त হয়। Province माने प्रदेश, state शब्दটো লিখিব পাৰি। इ भारतवर्षर उत्तर पूब प्रांतत अवस्थित। इट इज सिचुएटेड इन द नॉर्थ ईस्ट अफ इंडिया। तुमलोके यात ए प्रिपोजिशन तो मन राखिबलगिया इन। यदि सीमार भितरत थका बुझाय तेतिया आमी इन व्यवहार करिब लगे। यदि सीमात थका बुझाय ऑन आरो सीमार बाहिरत थका बुझाले टू व्यवहार करिब लगे। इतिमध्ये प्रिपोजिशनर एटा भिडिओत एखिनि कथा মই ভালদৰে বুজাই দিছো। শ্ৰীমন্ত শংকৰদেৱ অসমৰ महानतम व्यक्ति। श्रीमंत शंकरदेव इज द ग्रेटेस्ट मैन ऑफ आसाम। मानुहे सदाय लगरिया मानुहक ভাল पाब लगे। पीपुल शुड अलवेज लव देयर फेलो बीइंग्स। ए लगरिया मानु तार इंग्लिश फेलो बीइंग्स। तुमी मोटर गाड़ी चलाब जानाने। डू यू नो हाउ टू ड्राइव ए कार। ए डू यू नो ए नो भाव तो থাকিলে ইফালে ইডিওমেটিক ইউজ হৈ যায়। তেবলে হাউ টু আনিব লাগে। যদি তুমি মটৰ গাড়ী চলাব পাৰা নে হলে দেন তেতিয়া ক্যান ইউ ড্ৰাইভ এ কাৰ। তেতিয়া হাউ টু ব্যৱহাৰ কৰিব নালাগে ক্যান থাকিলে। শিক্ষকজনে ৰমেনক কলে আলিবাট পাৰ হওতে সাৱধান হবা। দ্য টিচাৰ সেড টু ৰমেন বি কেয়াৰফুল হোৱাইল ক্ৰসিং দা ৰোড বা ক্ৰসিং এ ৰোড নাইবা এনেকৈ ক'ব পাৰি হোৱাইল ইউ ক্ৰস দা ৰোড। এনেকৈ ধৰণৰ ক'ব পাৰি। एबार 2015 सनলৈ आइছো। माये মোক সুধিছিল হসা কথা কৈছানে। মাদাৰ মাই মাদাৰ সেড টু মি আৰ ইউ স্পিকিং দা ট্ৰুথ। নেক্সট মই হাতুৰিব নোৱাৰাৰ নিচিনাই আই ক্যান হাৰ্ডলি সুইম। এই বাক্যটো অলপ ইংৰাজীলৈ নিবলৈ অসুবিধা হয়। নোৱাৰাৰ নিচিনাই এখিনি অৰ্থ কি হ'ব ইংৰাজী। এই হাৰ্ডলি শব্দটো এটা সেমিনিকেটিভ ওয়াৰ্ড। ই প্ৰায় নোৱাৰা অৰ্থ বুজায়। I can hardly swim. মই হাতুৰিব নোৱাৰা নিচিনাই। The man hardly comes here. মানুহজনে ইয়ালৈ নাহে বুলিবই পাৰি। এনেকুৱা ধৰণৰ অৰ্থত এই hardlyটো ব্যৱহাৰ কৰিব পাৰি। তুমি কেতিয়াবা সিংহ দেখিছানে? Have you ever seen the lion? লায়নৰ লগত দাটো লাগিব। যিজন মানুহ আজি স্কুললৈ আহিছিল তেখেতক মই চিনি পাও। ইয়াত একাডাল অহা নাই তেখেতক হ'ব লাগিছিল। I know the man who came to school today. Next, moi nohaloi ke tumi roba. यानी वेट आनटिल आई कम बेक आनटिलटोৱে नहाলৈকে বুজাইছে এটো এটা মনত ৰাখিব লাগে তোমালোকে আজিলৈ ইমানতে এৰিছো ইয়াৰ নেক্সট ভিডিও কিটা চেটিং কৰি তোমালোকে শিক্ষাগৰ চেনেলটো সাবস্ক্ৰাইব কৰি থবা থ্যাংক ইউ।